হেল্ল' এভ্ৰিমান সকলোকে মাইণ্ডমেপ এডুকেশ্যনলৈ মই প্ৰিয়মে স্বাগতম জনাইছোঁ আজি আমাৰ ভিডিঅ'টো হ'ব মেইনছৰ ওপৰত দ্য মেইনছ ছাগাৰ এপিছ'ড ওৱান অৰ্থাৎ আমি মেইনছৰ ওপৰত কিছুমান ভিডিঅ' আৰম্ভ কৰিম আৰু তাৰ প্ৰথমটো ভিডিঅ' হ'ব এইটো ঠিক আছে চ' নমস্কাৰ মোৰ নাম হৈছে প্ৰিয়মজিত নেওগ মই এ পি এছ চি চি চিৰ দুহেজাৰ তেইছৰ ইণ্টাৰভিউত অৱতীৰ্ণ হৈছিলোঁ আৰু এ পি এছ চি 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 মেইনছৰ দুহেজাৰ চৌবিছত মই অৱতীৰ্ণ হৈ আহিছোঁ ঠিক আছে গতিকে আমি এতিয়া আৰম্ভ কৰোঁ চ' আপোনালোকসকলে হয়তো গম পাইছেই যে এই চিভিল চাৰ্ভিচৰ পৰীক্ষাটো অসামৰিক সাৰ পৰীক্ষাটো তিনিটা ষ্টেজ থাকে প্ৰিলিমছ মেইনছ এণ্ড ইণ্টাৰভিউ ঠিক আছে চ' প্ৰিলিমছত আপোনালোকৰ দুখন পেপাৰ থাকে আৰু আপোনালোকে সেই পেপাৰকেইখনত কোৱালিফাই কৰিব লাগে অৰ্থাৎ পাছ কৰিব লাগে একদম বহুত মাৰ্কছ ল'ব নালাগে ঠিক আছে সেইটো হ'লে আপুনি কি হয় নেক্সট ষ্টেজ অৰ্থাৎ মেইনছ পায় মেইনছত প্ৰায় পোন্ধৰশ মাৰ্কছৰ পৰীক্ষা হয় ছখন পেপাৰ থাকে আৰু এইকেইখনত আপোনালোকে প্ৰায় তিনিদিন একেলথাইয়ে দিনে ছয় ঘণ্টাকৈ এই পেপাৰকেইখন দিব লাগে আৰু সেয়া মেইনছত আপোনালোকে যেতিয়া পাছ কৰিব তেতিয়া আপোনালোকে ইণ্টাৰভিউ ইণ্টাৰভিউত আপোনালোকে এদিন হ'ব প্ৰায় বিছ ত্ৰিছ মিনিটৰ এটা ইণ্টাৰভিউ হ'ব সেইটো এশ আশী মাৰ্কছো হ'ব সেইটো দিব লাগে তাৰপিছত ৰিজাল্ট ওলাই ঠিক আছে এইটো হৈছে আমাৰ ট্ৰেডিচনেল ৱেটো পৰম্পৰাগত কথাটো কিন্তু মই যদি কওঁ যে আপোনালোকে জাষ্ট মেইনছ দিয়ে আপোনালোকে ৰিজাল্ট পাই যাব পাৰে ইণ্টাৰভিউ দিবই নালাগে প্ৰয়োজনেই নাই ইণ্টাৰভিউ দিবলৈ তেতিয়া কি হ'ব আচৰিত হৈছে ন চ' মেইন কথাটো হয় যে হয় আপোনালোকে জাষ্ট মেইনছ দিয়ে ডাইৰেক্ট মেইনছ দি পেলাই ৰিজাল্ট পাব পাৰে অৰ্থাৎ লিষ্টত নাম দেখিব পাৰে সেইটো কি হ'ব যে মেইনছত এই পোন্ধৰশ মাৰ্কছত আপোনালোকে বহুত বেছি ভাল কৰিব লাগিব তেতিয়া কি হ'ব তেতিয়া আপোনালোকে ডাইৰেক্ট ৰিজাল্টটো দেখিব পাৰে অবিয়াছলি ইণ্টাৰভিউটো আপুনি দিব লাগিব কিন্তু ইণ্টাৰভিউটো কি হ'ব ইণ্টাৰভিউটো আপোনাৰ যদি এভাৰেজো হয় বা বিল' এভাৰেজো মাৰ্কছ পায় কোনো কথা নাই আপোনাৰ লিষ্টত নাম থাকিবই আপুনি এ পি এছ চি পাছ কৰিবই ঠিক আছে গতিকে আমি সেইটো কাৰণে এতিয়া মেইনছৰ ওপৰত অলপ আলোচনা কৰিম চ' মেইনছ মানে কি হয় আমি যদি চাওঁ মেইনছ মানে বেলেগ একো নাই মেইনছ মানে হৈছে আনচাৰ ৰাইটিং আপোনাক কুৱেশ্যন দিব সেই কুৱেশ্যনৰ এগেনষ্টত আপুনি আনচাৰ লিখিব লাগিব এতিয়া কুৱেশ্যন কিমান দিব আপোনালোকক বিছটা কুৱেশ্যন দিব আৰু বিছটা কুৱেশ্যনৰ এগেনষ্টত আপোনালোকে কি কৰিব লাগিব বিছটা আনচাৰ লিখিব লাগিব ঠিক আছে এতিয়া কি হয় কুৱেশ্যনবোৰ কেনেকুৱা দিব দহ মাৰ্কৰ কুৱেশ্যন দিব দহটা আৰু পোন্ধৰ মাৰ্কৰ কুৱেশ্যন দিব দহটা দহ মাৰ্কৰ কুৱেশ্যনৰ কাৰণে কিমান দিব দুই পেজ দিব আৰু পোন্ধৰ মাৰ্কৰ কাৰণে চাৰি পেজ দিব অৰ্থাৎ ষাঠি পেজ দিব প্ৰায় ছিক্সটি পেজ আৰু এইখিনি আপোনালোকে কি হ'ব এই আপোনালোকে এইখিনি এই বহীখন পৰীক্ষা বহীখন লিখিব লাগিব এতিয়া যদি আমি চাওঁ মূলতঃ কি হ'ব মেইনছত আপোনাৰ থাকিব এচ এ থাকে যিখনত মাত্ৰ আপুনি দুখন এচ এ লিখিব লাগিব সেইখনৰ কথা আমি বাদ দিছোঁ কিন্তু বাকী গোটেইকেইখন পেপাৰত জি এছ ওৱান জি এছ টু জি এছ থ্ৰী জি এছ ফ'ৰ জি এছ ফাইভ এইকেইখনত কি হ'ব আপোনাৰ পিছটা বিছটা কুৱেশ্যন থাকিব আৰু সেইকেইটা আপুনি কৰিব লাগিব গতিকে আনচাৰ লিখাটো খুবেই প্ৰয়োজনীয় হ'ব ঠিক আছে এতিয়া আমি চাওঁ আনচাৰ ৰাইটিং যে আনচাৰ আমি কেনেকৈ লিখিব পাৰোঁ এতিয়া মই এই ভিডিঅ'টোত কি কৰিছোঁ এই আনচাৰ ৰাইটিঙৰ একদম বেচিক পৰ্যায়টো আপোনালোকৰ ওপৰত আলোচনা কৰিম যে একদম বেছিক যে এখন নজনা মানুহ এজনৰ আনচাৰ এটা কেনেকৈ লিখিব পাৰে ঠিক আছে চ' আনচাৰ মানে কি হয় আনচাৰ মানে আমাক কুৱেশ্যন এটা সোধে সেইটোৰ ওপৰত আমি লিখিব লাগে এ পি এছ চিটো তেনেকৈ হয় এতিয়া আপোনালোকে আনচাৰ ইমানখিনি আপোনালোকে পঢ়া শুনা কৰিছে এতিয়া আনচাৰটো আপোনালোকে সৰুৰ পৰা লিখিয়ে আহিছে হয়নে নহয় চ' কি হয় কিন্তু ইয়াত আনচাৰ লিখাৰ পদ্ধতিটো কিয় বেলেগ হয় ইয়াত আমি এটা ষ্ট্ৰাকচাৰেল ৱেত আনচাৰ লিখিব লাগে আমি এটা এনালাইচিছ কৰিব লাগে আনচাৰটোৰ আমি এটা বেলেগ কিছুমান ডাইমেনশ্যন দিব লাগে আমি আনচাৰটোৰ এটা ৱে ফৰৱাৰ্ড দিব লাগে এটা চলিউচন দিব লাগে যদি নুশুধেও সেইটো আমি দিব লাগে গতিকে কি হয় অকণমান ইয়াত আনচাৰ ৰাইটিঙৰ প্ৰচেছটো বেলেগ হয় গতিকে সেইটোক আমি অলপ আলোচনা কৰিম ছ' ইয়াত আনচাৰ ৰাইটিঙৰ একদম বেচিক পৰ্যায়টো অৰ্থাৎ যদি আমি লেভেল ওৱান বুলি কওঁ লেভেল ওৱানত কি কৰিব লাগিব আপোনালোকে শিকিব লাগিব দ্য আই বি চি মেথড অফ আনচাৰ ৰাইটিং চ' আই বি চি মেথড অফ আনচাৰ ৰাইটিং বা আই বি চি এপ্ৰ'চ অফ আনচাৰ ৰাইটিং কি হয় যেনেদৰে সকলো গছৰ কি হয় শিপাডাল একদম মাটিতে থাকে ন ডাল ডাল পাত যিমানবোৰ ওপৰত নাথাকক চ' আই বি চি এইটো কি হয় এইটো আনচাৰ ৰাইটিঙৰ শিপা হয় এইটো আপোনালোকে যদি ফ'ল' নকৰে তেনেদৰে তেনেহ'লে আনচাৰ ৰাইটিং বিশেষকৈ এনেকুৱা চিভিল চাৰ্ভিচৰ এক্সামিনেশ্যনত আপুনি লিখিব নোৱাৰিব এইটো হয়তো আপোনালোকক কৈ আহিছে সৰুৰ পৰা টিচাৰে কৈ আহিছে বা প্ৰফেচাৰে কৈ আহিছে কিন্তু এইটো একদম চিম্পুল কথাটো কি হয় আই বি চি মানে কি হয় আই বি চি মানে হৈছে আই বি চি মানে হৈছে ইণ্ট্ৰডাকশ্যন আই মানে ইণ্ট্ৰডাকশ্যন বি মানে হৈছে বডি আৰু চি মানে হৈছে কনক্লুজন ঠিক আছে চ' অসমীয়াত যদি কিয় কওঁ কি হ'ব আৰম্ভণি মূলভাগ আৰু সামৰণি ঠিক আছে এইটোৱে হয় আই বি চি মেথড অফ আনচাৰ ৰাইটিং চ' কি হ'ব আপোনাক যেতিয়া কুৱেশ্যন এটা সুধিব সেই কুৱেশ্যনটো আপুনি এটা ইণ্ট্ৰডাকশ্যন দিব লাগিব তাৰপিছত সেই কুৱেশ্যনটোৰ এটা বডি দিব লাগিব আৰু তাৰপৰা এটা সামৰণি দিব লাগিব সামৰণি কুৱেশ্যনটো সামৰণি মাৰিব লাগিব এতিয়া আমি চাওঁচোন সেইখিনি কি হয় বস্তুখিনি চ' ফাৰ্ষ্টত আমি চাম ইন্ট্ৰডাকশ্যন চ' ইন্ট্ৰডাকশ্যন কি হয় ইন্ট্ৰডাকশ্যন হয় আপুনি কুৱেশ্যনটো কেনেকৈ আৰম্ভ কৰিছে সেই ইণ্ট্ৰডাকশ্যন আমি বিভিন্ন ধৰণে দিব পাৰোঁ ঠিক আছে একদম সকলোতকৈ ভাল এটা উপায় হৈছে ইণ্ট্ৰডাকশ্যন কি দিয়াৰ কি ডাটা বেছ চ' ডাটা বেছ ইণ্ট্ৰডাকশ্যনটো কি হয় ধৰি লওক আপোনাক এতিয়া সুধিছে কুৱেশ্যন এটা অসমৰ কথা সুধিছে ঠিক আছে অসমৰ জিঅগ্ৰাফীৰ ৰিলেটেড কুৱেশ্যন এটা সুধিছে তেতিয়া আপুনি ডাটাটো কি দিব পাৰে যে অসমৰ জিঅগ্ৰাফীৰ ৰিলেটেড কিবা এটা ডাটা দিব পাৰে যে অসমৰ মাটিকালি ইমানটো হয় অসম ইমানটো লংগিটিউড লেটিটিউডৰ মাজত অৱস্থিত তেনেকৈ কুৱেশ্যনটোৰ লগত ৰিলেট কৰি আপোনালোকে তাত ডাটা দিব পাৰে বা কিছুমান যদি কিবা ৰিপৰ্ট চিপৰ্ট আহিছে নতুন তেনেকৈ দিব পাৰে সেইটোক ডাটা বেছ বুলি কোৱা হয় তাৰপৰা আহিব কি ডেফিনেচন বেছ ডেফিনেশ্যন মানে আপোনাক কি কৈছে আপোনাক কিবা এটা বস্তু এটা কথা সুধিছে সেই বস্তুটো কনচেপ্টটো কি হয় সেই ডেফিনেশ্যনটো আপোনালোকে ইজিলি নিজৰ ভাষাত একদম ভাল হেৰিকৈ নহয় কিতাপৰ ভাষাত নহয় নিজৰ ভাষাত পটককৈ এটা সুন্দৰকৈ লিখি এটা ইণ্ট্ৰডাকশ্যন দিব পাৰে সেইটো হয় ডেফিনেশ্যন বেছ তাৰপিছত ক'ট বেজ ক'ড বেছ মানে কি উক্তি বেজ উক্তি কি হ'ব এতিয়া কোনোবা মহান মহান লোকে কৈ গৈছে কিবা এটা সেইটো দিব পাৰে এইটো বেছিকৈ এথিক্সৰ কুৱেশ্যনবোৰক বহুত কামত আহে তাৰপিছত ধৰি লওক কি হয় আপোনাৰ এটা হিষ্ট্ৰীৰ কুৱেশ্যনত এই ক'ড বেছবোৰ আগত আহে যদি পাৰ্চনেলটি অৰ্থাৎ ব্যক্তিৰ ওপৰত কুৱেশ্যন আহে ঠিক আছে তাৰপিছত আই আৰৰ কুৱেশ্যনত ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ কুৱেশ্যনত কোনোবা এখন দেশৰ ডিপ্ল'মেটে এই বুলি ক'লে কোনোবা এখন দেশৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি এই বুলি কৈছিলে নিউজ পেপাৰত সেইটো ক'ড দি তেনেকুৱা আৰম্ভ কৰিব পাৰে তাৰপৰা আহিলে অৰিজিন বেচ অৰিজিন বেছ মানে কি হয় অৰিজিন বেছ ইণ্ট্ৰডাকশ্যনটো সকলোকে ইজি ইণ্ট্ৰডাকশ্যন হয় এইটোত কি হয় যে আপুনি কুৱেশ্যনটোত যিটো আছে সেই কুৱেশ্যনটোৰ পৰাই আপুনি ইণ্ট্ৰডাকশ্যন এটা বনাইছে ঠিক আছে ত' ইণ্ট্ৰডাকশ্যনটো কি হয় টেন পাৰ্চেণ্ট অফ দ্য আঞ্চাৰ হ'ব লাগে আনচাৰটো যিমান হয় তাৰ টেন পাৰ্চেণ্ট হে অংশ আৱৰিব লাগে অৰ্থাৎ দহ নম্বৰৰ কাৰণে যেতিয়া এটা প্ৰশ্ন আহিব তাত ইণ্টাৰকশ্যনটো কি হ'ব লাগে ইণ্টাৰকশ্যনটো তাত ওৱান বা টু লাইনৰ ভিতৰত হ'ব লাগে মিন মেক্সিমাম ডু লাইন টু লাইন তাতকৈ বেছি হ'ব নালাগে টু লাইন মানে ওৱান ওৱান লাইন ওৱান লাইন টু লাইন এইটো হৈ গ'ল ছিম্পুল ঠিক আছে তাতকৈ বেছি হ'ব নালাগে তাৰপিছৰ পৰা বডিটো ষ্টাৰ্ট হ'ব লাগে ইমান এটা চ' ইমানটো হ'ব লাগে কাৰণ ইণ্ট্ৰডাকশ্যনত আপুনি যিমানেই ভাল ইন্ট্ৰডশ্যন নিলিখে আপোনাক বহুত বেছি মাৰ্ক নিদিয়ে ইণ্ট্ৰডাকশ্যনত কিন্তু যদি নিলিখে তেতিয়া এক মাৰ্ক এটা বা ডেৰ মাৰ্ক এটা কিন্তু কম পাব সেই এক বা ডেৰ মাৰ্কটোৰ কাৰণে আমি এটা ভাল ইণ্ট্ৰডাকশ্যন লিখিব লাগিব ঠিক আছে চ' নেক্সট আমি যাওঁ কি হয় বডি বডি মানে হৈছে আমাৰ চবতকৈ মেইন বস্তুটোৱে হৈছে বডি কুৱেশ্যনটোৰ বডীটোত আমি কি কৰিব লাগে বডীটোত আমি এড্ৰেছিং দ্য ডিমাণ্ড অফ দ্য কুৱেশ্যন আমি কুৱেশ্যনটোত যিটো সুধিছে সেইটো আমি এড্ৰেছ কৰিব লাগে ধৰি লওক আমাক কুৱেশ্যনটোত সুধিছে যে অসমত ফ্লাড হোৱা ৰিজনবোৰ কি হয় চ' তেতিয়া আমি কি কৰিব লাগিব সেই ফ্লাড হোৱা ৰিজনবোৰ এক্সপ্লেইন কৰিব লাগিব এটা জেগা ঠিক আছে চ' বডিটোত আমি সেই এড্ৰেছ কৰিব লাগিব ডিমাণ্ডখিনি আৰু কি কৰিব লাগিব সেই ডিমাণ্ডখিনি কেনেদৰে এড্ৰেছ কৰিব লাগিব একদম আমি এনেকৈ এড্ৰেছ কৰিব লাগিব যাতে এক্সাম এনেৰে পঢ়ি ভাল পায় আমি বৰ বেছি পেৰেগ্ৰাফ ৱাইজ বেছি কৰিব নোৱাৰোঁ আমি এনেকুৱা কৰিব লাগিব যে টু দা পইণ্ট হয় আমাৰ আনচাৰবোৰ আমাৰ পইণ্টবোৰ আৰু তাৰপিছত আমি কি কৰিব লাগিব ডিফাৰেণ্ট ডাইমেনশ্যন দিব লাগিব অৰ্থাৎ আমি বেলেগ বেলেগ এপ্ৰ বেলেগ বেলেগ ডাইমেনশ্যনৰ পৰা সেই আমাৰ আৰ্গুমেণ্টখিনি যিখিনি দিম সেইখিনি আমি প্ৰতিপন্ন কৰিব লাগিব সেইটো ডিফাৰেণ্ট ডাইমেনশ্যন বুলি ক'লে কি হ'ব ডাইমেনশ্যন বুলি ক'লে আপোনালোকেতো শুনিছে চাগে এটা এপ্ৰ'চ আছে ষ্টেপল এছ টি এ পি এল ই ষ্টেপুল বুলি এটা এপ্ৰ'চ আছে ঠিক আছে ষ্টেপুল মানে এছ মানে চচাইটেল অৰ্থাৎ ছচাইটিৰ পৰা আপুনি দিব পাৰে টেকন'লজিৰ পৰা এটা ডাইমেনশ্যন দিব পাৰে দেন এডমিনিষ্ট্ৰেশ্যনৰ ৰিলেটেড আপুনি ডাইমেনশ্যন এটা দিব পাৰে পি মানে পলিটিকেলৰ আপুনি ডাইমেনশ্যন এটা দিব পাৰে এল মানে লিগেল ছাইডৰ পৰা দিব পাৰে আপুনি এটা ই মানে কি হয় ইকনমিক চ' এনেদৰে আপুনি মিলাই এনেকৈ ডাইমেনশ্যন কিছুমান দিব পাৰে এনেদৰে ক'ল ষ্টেপলে নাই এইটো চবতকৈ বেছিক হয় ষ্টেপুল বুলি যিটো কোৱা হয় যি যিহৰ দ্বাৰ ডাইমেনশ্যন আমি দিব পাৰোঁ বেলেগ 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 আৰু বহুত এপ্ৰ'চ আছে সেইবোৰ আমি পিছত আলোচনা কৰিম ধৰি লওক এতিয়া আমি এই ষ্টেপুল এপ্ৰ'চটোৱে আলোচনা কৰোঁ ঠিক আছে চ' এইটো এপ্ৰ'চত যদি আপোনাৰ এটা ফ্লাডৰ ওপৰত কুৱেশ্যন আহে তেতিয়া আপুনি কি হ'ব ছচাইটেল দিব পাৰে ফ্লাডৰ ৰিজনটো কি হ'ল ছচাইটেল আমি ৰিজনৰ ফলত ছচাইটিত আমাৰ কি কি প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় সেইটো আমি এটা ডাইমেনশ্যন হিচাপে দেখাব পাৰোঁ টেকন'লজিকেল কি হয় টেকন'লজিকেল ৰিজন আমি হেৰিয়ত দিব পাৰোঁ যে আমি কেনেদৰে ৰোড কৰিম সেইটো ক্ষেত্ৰত এটা টেকনলজিকেল ৰিজন দিব পাৰোঁ তাৰপৰা আমি কি হয় এডমিষ্ট্ৰেটিভ যে এডমিনিষ্ট্ৰেশ্যনে কেনেদৰে কাম কৰে ফ্লাডৰ ক্ষেত্ৰত সেইটো এটা দিব পাৰোঁ ঠিক আছে দেন পলিটিকেল পলিটিকেলত আমি কি কৰিব পাৰোঁ যে ফ্লাডৰলৈ কেনেদৰে আমাৰ ভোট বেংক পলিটিক্স হয় কিন্তু তেওঁলোকৰ হেৰিখিনি কৰি লৈ কোনেও সমাধান কৰিবলৈ চেষ্টা নকৰে তেনেকুৱা কিছুমান ৰিজন দিব পাৰোঁ তাৰপৰা লীগেলত আমি কি কৰোঁ পাওঁ জাজমেণ্টে নল সেইবোৰ দিব পাৰোঁ ইকনমিকত কি কৰিব পাৰোঁ আমি ইকনমিক এফেক্ট দিব পাৰোঁ কিবা বা ইকনমী আমাৰ কেনেদৰে লাভ হয় ফ্লাডৰ পৰা বা কেনেদৰে লোকচান হয় সেইবোৰ বস্তু দিব পাৰোঁ ঠিক আছে এইটো জাষ্ট মই একজাম্পল দিছোঁ আপোনালোকৰ কুৱেশ্যন অনুসৰি আপোনালোকে ডাইমেনশ্যনবোৰ বেলেগ হ'ব যে গোটেইকেইটা ডাইমেনশ্যন এটা কুৱেশ্যনতে হ'ব লাগিব সেইটো কোনো কথা নহয় ঠিক আছে যে ডাইমেনশ্যন অকণমান বেলেগো হ'ব লাগিব বেলেগ ডাইমেনশ্যনো বহুত আছে সেইবোৰ আমি পিছত আলোচনা কৰিম এইটো একদম বেছিক হয় কিন্তু মেইন কথাটো হ'ল যে বডীটোত কি হ'ব আপোনাৰ এইট্টি পাৰ্চেণ্ট অফ দ্য আনচাৰ বডীটোৰ হ'ব লাগিব কম হ'লে নহ'ব এইট্টি পাৰ্চেণ্ট আনচাৰ হ'ব লাগিব আপুনি যদি কি হয় এশটা ৱৰ্ড লিখিছে দহ নম্বৰৰ কাৰণে আশীটা ৱৰ্ড বডীৰ হ'ব লাগিব ঠিক আছে অৰ্থাৎ পেপাৰখনৰ প্ৰায় এইট্টি পাৰ্চেণ্ট ৱৰ্ড দুখিলা পাটৰ সেইখিনি আপোনাৰ বডিটোত সোমাব লাগিব তেতিয়া আপুনি সেইটোৰ কি হয় ভালকৈ এটা মাৰ্কচ পাব চ' বডি হ'লে কি হ'ব বডী হ'লে আমাৰ আহিব কনক্লুজন চ' কনক্লুজন কি হয় কনক্লুজন মানে কি হয় সামৰণি হয় আমি কুৱেশ্যনটো কেনেদৰে সামৰি মাৰিছোঁ কনক্লুজনটো কিয় ইম্পৰ্টেণ্ট হয় আপুনি যেতিয়া কুৱেশ্যনটো সামৰণি মাৰে একজামিনাৰ যেতিয়া কুৱেশ্যনটো কি আনচাৰটো পঢ়ি চাব তাৰপিছত যেতিয়া বেলেগ এটা কুৱেশ্যনলৈ যোৱাৰ আগতে সামৰিণটো পঢ়ি চালে যদি সামৰণিটো ভাল থাকে তেতিয়া আপোনাক মাৰ্কছটো দিব কাৰণ মাৰ্কচটো কি হয় একদম কুৱেশ্যনৰ লাষ্টখিনি পঢ়িহে দিয়ে চ' সামৰিটো এনেকৈ পঢ়িলে এইখিনি পঢ়িলে যে ভাল পালে অকণমান মাৰ্ক্সটো আপোনাৰ বাঢ়িও যাব পাৰে সেইটো এটা চাইক'লজিকেল এডভানটেজ হয় মনস্তাত্বিক এটা এডভানটেজ থাকে এই বস্তুটোত চ' কি হয় আমি এতিয়া চাম কনক্লুজন আমি কেনেদৰে দিব পাৰোঁ চ' কনক্লুজন কি হয় এটা দিব পাৰে যে কুৱেশ্যন বেছ যে আপোনাৰ কুৱেশ্যনটোত যিটো সুধ কৈছে সেই কথাটো আপুনি তাৰ পৰা ফ্ৰে ফ্ৰেম কৰি পেলাই আপুনি কনক্লুজনত হেৰি কৰি দিছে লগাই দিছে এইটো চবতকৈ ভাল কনক্লুজন নহয় এইটো যদি আপোনাৰ হাতত একো কনক্লুজন নাথাকে তেতিয়া আপুনি এইটো দিব পাৰে একো নিদিয়াতকৈ এইটো দিয়াই ভাল সেইটো চবতকৈ ভাল বুলি মই নকওঁ নেক্সট চাই থিম বেছ থিম বেছ মানে কি হয় কনক্লুজন ধৰি লওক আপুনি ইকনমিৰ কিবা এটা কুৱেশ্যন আহিছে তাত আপুনি আপুনি কি হয় যে পভাৰ্টিৰ কুৱেশ্যন আহিছে দৰিদ্ৰতাৰ তেতিয়া আপুনি কি হয় অমৰ্ত চেনৰ যে এটা যিটো আছে আপুনি কেপেবিলিটি এপ্ৰ'চৰ কথা আপুনি দি দিলে ঠিক আছে চ' তেনেদৰে কিছুমান থিম ৰিলেটেড আপুনি কনক্লুজন পঢ়ি পঢ়ি থ'ব পাৰে বা তেনেকৈ বনাই থ'ব পাৰে তাৰ পৰা আপুনি দিব পাৰে ধৰি লওক পলিটিৰ কিছুমান কনক্লুজন তেনেদৰে দিব পাৰে যে পলিটিৰ থাকে কনক্লুজন কিছুমান ধৰি লওক কনষ্টিটিউচনৰ পৰা আমি দিব পাৰোঁ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ পৰা দিব পাৰে সেইবোৰ থিম বেছ হয় ডেন ফিউচাৰ বেছ ফিউচাৰ বেচ মানে কি হয় যে টেকন'লজিৰ কিবা লগ লগাই আপুনি যদি কাৰেণ্ট এফেয়াৰ্চত লগ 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 লগাই যে ফিউচাৰত কিবা ভাল হোৱাৰ সম্ভাৱনা আছে বুলি পজিটিভলি সেই ফিউচাৰ বেচ আপুনি এটা কনক্লুজন দিব পাৰে নেক্সট ক'ট বেছ ক'ট বেছ মানে কোনোবাই কৈ থোৱা অক্তিৰ পৰা আমি দিব পাৰোঁ কনক্লুজন ঠিক আছে চ' ক'ট বেছ কি হয় মই গোটেই কৈছোঁৱেই ইণ্ট্ৰডাকশ্যনত যেনেদৰে কামত আহে সেই ক'ট বেছটো এথিক্সত আপুনি ক'ত বেছ দিব পাৰে কনক্লুজন ইকনমিত দিব পাৰে আপুনি ছচাইটিৰ ক্ষেত্ৰত দিব পাৰে আই আইৰ ক্ষেত্ৰত দিব পাৰে সকলোতে দিব পাৰে তেওঁ বুলিলে যদি আপোনাৰ হাতত ক'ত থাকে কিন্তু কথাটো হ'ল আপুনি যদি ইণ্ট্ৰডাকশ্যনটো ক'ত বেছ দিছে সকলোকে ভাল হ'ব কনক্লুচনটো ক'ত বেছ নিদিয়ক চ' তেনেদৰে আপুনি মিক্স অপ কৰিব লাগিব যে দুইটা একে হ'লে নহ'ব কাৰণ বেলেগ বেলেগ হ'ব লাগিব নহ'লে ভাবিব একজামিনাৰ যে একদম মুখস্থ মাৰি গৈছে সেই তেনেকৈ দিছে চ' সেইটো আমি ফিলিংটো দিব নালাগে নেক্সট চলিউচন বেছ চলিউচন মানে কি হয় যে আপুনি কিবা এটা কুৱেশ্যনটোত প্ৰব্লেম ষ্টেটমেণ্ট এটা দিছে যে সেই প্ৰব্লেমটো আপুনি চলিউচন এটা ইন'ভেটিভ চলিউনাৰ কথা কৈছে নৰ্মেল ট্ৰেডিচনেল চলিউচন নহয় পৰম্পৰাগত কথা নহয় একদম ইন'ভেটিভ ঠিক আছে একদম নতুন আউট অফ দ্য বক্স থিংকিং তেনেকুৱা কিবা আপুনি ছলিউচন বেছ কনক্ল এটা দিব পাৰে নেক্সট বেষ্ট প্ৰেক্টিচেছ বেছ বেষ্ট প্ৰেক্টিচেছ বেজ মানে কি হয় যে একদম সকলোতকৈ ভাল প্ৰেক্টিছবোৰ য'ত হয় ধৰি লওক এডুকেশ্যনৰ যদি কিবা এটা আহে এডুকেশ্যনৰ কথা যদি আহে তেতিয়া আপুনি কি ক'ব পাৰে এডুকেশ্যন আপুনি স্কেণ্ডিনেভান কান্ট্ৰিবোৰ ধৰি লওক নৰৱে ছুইডেন সেইবোৰ এডুকেশ্যন চিষ্টেমৰ কথা লৈ পেলাই আপুনি দিব পাৰে কনক্লুজন ঠিক আছে চ' তেনেদৰে বেষ্ট প্ৰেক্টিচেছ চবতকৈ বেষ্ট প্ৰেক্টিছ য'ত হয় সেইটো সেইবোৰক লৈ আপুনি কনক্লুজন দিব পাৰে একেই আকৌ ইণ্ট্ৰডাকশ্যনৰ ক্ষেত্ৰত লগতে কনক্লুজনৰ ক্ষেত্ৰতো একে কথা কনক্লুজন শ্বুড বি দ্য টেন পাৰ্চেন অফ দা আনচাৰ ঠিক আছে অৰ্থাৎ যদি ওৱান বা কি টেন মাৰ্কছৰ হয় কুৱেশ্যনটো তেতিয়া ওৱান বা টু লাইনাৰ হ'ব লাগে মেক্সিমাম টু লাইনাৰ আৰু যদিহে ফিফটিন মাৰ্ক লয় তেতিয়া আপুনি থ্ৰী লাইনলৈ কনক্লুজনটো দিব পাৰে তিনি লাইনলৈ আপুনি এক্সপ্লেইন কৰিব পাৰে কিন্তু যিহেতু পৰীক্ষাত সময় মাহটোত যথেষ্ট কম থাকে প্ৰায় দহ নম্বৰৰ কাৰণে আমি চাৰে ছয় মিনিটে লিখিবলৈ পাওঁ গতিকে এক দুই লাইনতে আমি সামৰি থওঁ কনক্লুজনটো সামৰা হৈ যায় গতিকে তেনেদৰে আপুনি কনক্লুজনটো লিখিব পাৰে আৰু যেতিয়া আপুনি কনক্লুজনটো ভালদৰে লিখিব ঠিক আছে কনক্লুজনটো লিখিলে আপোনাৰ এটা ভাল ইম্পে ইম্পেক্ট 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 ইমপ্ৰেশ্যন এটা পৰিব আপোনাৰ এক্সামিনাৰ আপোনাৰ ওপৰত আৰু আপুনি ভাল এটা মাৰ্কচ পাব ঠিক আছে চ' বেচিক কথাটো ক'ব গ'লে আনচাৰ ৰাইটিঙৰ বেচিকখিনি এইখিনিয়ে হয় এই আই বি চি এপ্ৰ'চ ইণ্ট্ৰডাকশ্যন বডি কনক্লুজন এইটো এপ্ৰ'চে আপোনালোকে প্ৰথমতে ফ'ল' কৰিব লাগিব এতিয়া আপোনালোকলৈ এটা মই হেৰি দিছোঁ যে হোমৱৰ্ক দিছোঁ হোমৱৰ্ক মানে কি নিজে জাষ্ট প্ৰেক্টিছ এটা কৰি চাব পাৰে একো ডাঙৰ কথা নহয় আপোনালোকে যদি টুৱেল্ভ ফেইল মোভিখন চাইছে তাত যেতিয়া সেই মনোজ শৰ্মা এই আই এছ টপাৰজনৰ ওচৰত যায় তেতিয়া কি কয় যে নিজৰ মনোজ শৰ্মাৰ নামটোৰ ওপৰত এটা আনচাৰ লিখিব কয় তেনেদৰে আপোনালোকে নিজে এটা নিজৰ নামটোৰ ওপৰত তেনেকৈ এটা ট্ৰাই কৰক যিসকলে আজিলৈকে লিখা নাই অবিয়াছলি যিসকলে লিখিছে আনচাৰ ৰাইটিং জানে তেওঁলোকক মই কোৱা নাই যিসকলে আজিলৈকে লিখা নাই নতুনকৈ লিখিম বুলি ভাবিছে আপোনালোকে নিজৰ নামটো লওক নামটো লৈ পেলাই সেই আপোনাৰ নামটোৰ ওপৰতে দুই পে দুইশিলা পেজ লৈ পেলাই ইণ্ট্ৰডাকশ্যন বডি আৰু কনক্লুজন দি আপুনি লিখিব চেষ্টা কৰক আপুনি কি কৰিব ইণ্ট্ৰডাকশ্যনত দিব তেনেদৰে বডি কনক্লুজনত নিজৰ কথা কিনিব কিছুমান আৰু বডীত কি বেলেগ বেলেগ ডাইমেনশ্যনৰ পৰা নিজক আপোনালোকে লিখিব চাওক চ' তেনেদৰে ট্ৰাই কৰি চাওক আৰু তাৰ পৰা আপোনালোকে চাব যে লিখিব পাৰিছেনে নাই গতিকে পৰীক্ষাত কি হ'ব তেনেদৰে কিছুমান তেনেদৰে কিছুমান কুৱেশ্যন আহিব যে যিবোৰ আপুনি বনাই লিখিব লাগিব পটককে চ' তেনেদৰে লিখিলে আপুনি গম পাব যে আপুনি আনচাৰ এতিয়া অৱশেষত আপোনালোকৰ আগত এটা আমি এনাউন্সমেণ্ট কৰি দিছোঁ যে আমাৰ এটা টেলিগ্ৰাম চেনেল খোলা হৈছে মাইণ্ড নেট এ পেচ চি বুলি সেই টেলিগ্ৰাম চেনেলটোত আপুনি জইন আপোনালোকে জইন কৰি ল'ব যিসকলে পা বিচাৰে সেই টেলিগ্ৰাম চেনেলটোৰ লিংক তলৰ ডিছক্ৰিপশ্যনত দিয়া হৈছে চ' তাত কি হ'ব তাত আপোনাক ডেইলি অসম আৰু ইণ্ডিয়াৰ আপোনাৰ নিউজ পেপাৰৰ যিখিনি সকলোকে দৰকাৰী নিউজ বা আৰ্টিকল হয় সেইখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰা হয় লগতে কি হয় তাত আপুনি কোনটো পঢ়িব লাগে ফিলিমছৰ কাৰণে কোনটো মেইনছৰ কাৰণে সেইখিনি দি লগতে এক্সট্ৰা লগত কিছুমান কনচেপ্ট ডাটা সেইখিনি দি আপোনালোকৰ আগত শ্বেয়াৰ কৰা হয় ঠিক আছে আপুনি আপোনালোকে চেনেলটো জইন কৰি ল'ব টেলিগ্ৰাম চেনেলটো আপোনালোকে গোটেই বস্তুখিনি গম পাই যাব নেক্সট কি হ'ব যে আমি অতি শীঘ্ৰেই এটা মেণ্টাৰশ্বিপ প্ৰগ্ৰেম আমি আৰম্ভ কৰিম এ পি এছ চি টুৱেণ্টি টুৱেণ্টি ফাইভক টাৰ্গেট কৰি তাত আমি কি থাকিব যে আমি কি পঢ়িব লাগে আমি কেনেদৰে পঢ়িব লাগে আৰু আমি কেনেদৰে কম বস্তু পঢ়ি পেলাই আমি বেছি আমি আউটকম ল'ব পাৰোঁ ৰিজাল্ট ল'ব পাৰোঁ আমি আনচাৰ ৰাইটিং কেনেকৈ মাষ্টাৰ কৰিব পাৰোঁ যিহেতু মেইনছত সকলোতকৈ বেছি ইম্পৰ্টেণ্ট বস্তু কি আনচাৰ ৰাইটিং আপুনি ছয় মিনিটত আপুনি চাৰে ছয় মিনিটত এটা এটা আনচাৰ লিখিব লাগিব আপুনি ন মিনিটত চাৰিখিলা পেজ লিখিব লাগিব সেইখিনি আপুনি কেনেদৰে লিখা শুনা কৰিব কিখিনি মাষ্টাৰ কৰিব সেইখিনিৰ ওপৰত আমি এটা আনিম মেণ্টৰশ্বিপ লগতে আপুনি কাৰেণ্ট এফেয়াৰ্চ কেনেদৰে প্ৰিপেৰেচন কৰিব যিহেতু আপুনি যদি ট্ৰেণ্ডখিনি চাওঁ যে কাৰেণ্ট এফেয়াৰ ফেয়াৰ্চৰ সকলোতকৈ বেছি আমাৰ ডমিনেট কৰিছে লাষ্টৰ মেইনছকেইটাত গতিকে আৰু ফিলিমছত আপুনি কেনেদৰে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন ছ'লভ কৰে সেই কুৱেশ্যন ছলভ কৰি আপুনি পেটাৰ্ণবোৰ কেনেদৰে গম পায় আপুনি কেনেদৰে সেই কুৱেশ্যন চল্ভ কৰি এ পি এছ চিৰ কেনেদৰে কুৱেশ্যন চেট কৰে সেইটো আপুনি মনত হেৰি কৰি আপুনি কেনেদৰে পিছৰ পৰ্যায়তো ফিউচাৰত কুৱেশ্যন চল্ভ কৰিব পাৰে সেইখিনিৰ ওপৰত আমি এটা মেণ্টৰশ্বিপ আনিম লগতে আৰু এটা আমি লগত আনিম যে মটিভেশ্যনৰ ক্ষেত্ৰত যে আমি কেনেদৰে ষ্টে মটিভেট হৈ থাকিব পাৰোঁ গোটেই আমাৰ প্ৰিপেৰেশ্যনটো যিহেতু কি হয় এই চিভিল ছাৰ্ভিছৰ প্ৰিপেৰেশ্যনটোত কেতিয়াবা আমাৰ সময় লৈ লয় গতিকে আমাৰ মটিভেশ্যন নাইকিয়া হ'ব পাৰে লগতে আৰু কিছুমান কথা থাকে ধৰি লওক আমাৰ ফেমিলি প্ৰব্লেমছ থাকিব পাৰে কেতিয়াবা আমাৰ পাৰ্চনেল প্ৰব্লেমছ ফাইনেন্সিয়েল প্ৰব্লেম থাকিব পাৰে সেইখিনিয়ে কি কৰে আমাক ডাউন কৰি ৰাখে গতিকে আমি সেইটোৰ ওপৰতো আমি কিছুমান কাম কৰিম গতিকে এই মেণ্টৰশ্বিপৰ আমাৰ এনাউন্সমেণ্টটো আপোনালোকক টেলিগ্ৰাম গ্ৰুপত কৰা হ'ব আমি কেতিয়া আমি হেৰি কৰোঁ সেই বিষয়ে আমাক আপোনালোকক শীঘ্ৰে জনাম গতিকে ষ্টে' টিউন আপোনালোক সকলো ভালে থাকক ভালদৰে পঢ়া শুনা কৰি থাকক এণ্ড থেংক ইউ ধন্যবাদ সকলোকে